নমস্কাৰ চাই আছে টিএনএল নিউজ ষ্টুডিঅ'ত মই জোনা। বলিউডৰ এখন ছবিৰ মুক্তিৰ পূৰ্বে ছবিখনৰ প্ৰচাৰৰ বাবে বা পাব্লিচিটি ষ্টাণ্ট কৰাৰ বাবে বা ছবিখনৰ প্ৰচাৰৰ বাবে এনে কিছুমান কাণ্ড কৰাটো নতুন ঘটনা নহয়। এবাৰ 83 নামৰ এখন আহিবলগীয়া ছবিৰ বাবে গোচৰ ৰুজু হৈছে দীপিকা পাডুকনৰ বিৰুদ্ধে। ছবিখনৰ এজন প্ৰযোজক দীপিকা পাডুকন বিপদত পৰিছে। দীপিকা পাডুকন পাব্লিচিটি ষ্টাণ্ট নে সঁচাই গোচৰ ৰুজু হৈছে দীপিকাৰ বিৰুদ্ধে? ষড়যন্ত্ৰ প্ৰবঞ্চনাৰ অভিযোগ দীপিকাৰ বিৰুদ্ধে। মুক্তিৰ অপেক্ষাত দীপিকাৰ ছবি 83। 83ৰ নিৰ্মাতা প্ৰযোজকৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ। 16 কোটি টকা প্ৰবঞ্চনাৰ অভিযোগ ডুবাইৰ FZE নামৰ কোম্পানীয়ে। 24 ডিচেম্বৰত মুক্তি পাব দীপিকাৰ প্ৰযোজনা কৰা ছবি 83 আৰু ভাৰতৰ বিশ্বকাপ ক্ৰিকেটৰ জয়ৰ ওপৰত ভিত্তি কৰি নিৰ্মাণ কৰা হৈছে এই ছবিখন। কপিল দেৱৰ চৰিত্ৰত অভিনয় কৰিছে ৰণবীৰ সিঙে আৰু কোম্পানীটোৰ টকা প্ৰচাৰত ব্যৱহাৰ কৰি প্ৰযোজকৰ তালিকাত নাম নিদিয়াৰ অভিযোগ দীপিকা আৰু বহুকেইজন ছবি নিৰ্মাতাৰ বিৰুদ্ধে। দীপিকা পাডুকন, সাজিদ নাদিয়ালা, কবীৰ খান, ফেণ্টম ফিল্মছৰ বিৰুদ্ধেও প্ৰবঞ্চনাৰ গোচৰ ৰুজু কৰিছে এই কোম্পানীটোৱে। ইতিমধ্যে মুক্তিৰ অপেক্ষাত আছে দীপিকা পাডুকনৰ পৰিচালিত আৰু অভিনীত ছবি 83 আৰু ছবিখনৰ মুক্তিৰ পূৰ্বে গোচৰ ৰুজু হৈছে এই অভিনেত্ৰীগৰাকীৰ বিৰুদ্ধে। FZE নামৰ এটা কোম্পানীয়ে, ডুবাইৰ এটা কোম্পানীয়ে ছবিখনৰ নিৰ্মাতাসকলৰ বিৰুদ্ধে আৰু প্ৰযোজকৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ আৰু এই ষড়যন্ত্ৰ আৰু প্ৰবঞ্চনাৰ অভিযোগ 16 কোটি টকাৰ। ভাৰতীয় দণ্ডবিধিৰ ধাৰা 405, 406, 415, 418, 420 আৰু 120B অধীনত ৰুজু কৰা হৈছে গোচৰ। সাজিদ নাদিৱালা আৰু পৰিচালক কবীৰ খান আৰু ফেণ্টম ফিল্মছৰ বিৰুদ্ধেও প্ৰবঞ্চনাৰ গোচৰ ৰুজু কৰিছে FZE নামৰ এই কোম্পানীটোৱে। আৰু অভিযোগ অনুসৰি কোম্পানীটোক নিৰ্মাতাসকলে প্ৰতিশ্ৰুতি দিছিল যে এই ছবিখনত বিনিয়োগ কৰিব আৰু প্ৰতিষ্ঠানটোৱে নিৰ্মাতাসকলৰ কথাত 16 কোটি টকাৰ বিনিয়োগ কৰিছিল ছবিখনৰ প্ৰচাৰত। কিন্তু এতিয়া অভিযোগ উত্থাপিত হৈছে যে ছবিখনৰ প্ৰযোজকৰ তালিকাৰ পৰা কোম্পানীটোৰ নাম উঠাই দিছে নিৰ্মাতাসকলে আৰু কোম্পানীটোক নজনোৱাকৈ ছবিখনৰ প্ৰচাৰত কোম্পানীটোৰ ধন ৰাশি ব্যৱহাৰ কৰিছিল আৰু ইয়াৰ ফলতে গোচৰ ৰুজু হৈছে 83 প্ৰযোজক আৰু নিৰ্মাতাৰ বিৰুদ্ধে। ইতিমধ্যে 24 ডিচেম্বৰত মুক্তি পাবলগীয়া 83 নামৰ চিনেমাখনৰ বাবে অপেক্ষাৰত অৱস্থাত আছে দীপিকা পাডুকন, ৰণবীৰ সিঙৰ অনুৰাগী তথা বলিউডৰ মুভিৰ অনুৰাগীসকল। আৰু এই ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰাৰ লগতে প্ৰতিক্ৰিয়াৰো সৃষ্টি কৰিছে অনুৰাগীসকলৰ মাজত। ইয়াৰ পিছৰ ঘটনা কি হয়, এয়া পাব্লিচিটি ষ্টাণ্ট নে সঁচাই ৰুজু হৈছে এই গোচৰ, জানিব পৰা যাব তাৰ বাবে অপেক্ষা কৰিব লাগিব 24 ডিচেম্বৰলৈ।